106 বছৰীয়া পুৰণি এখন দুৰ্গা পূজা আৰু আমি বৰ্তমান সময়ত ইয়াত উপস্থিত আছোঁ শিমলুগুৰি ৰেলৱে কলনীৰ সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা আৰু বৰ্তমান সময়ত ইয়াত দেখিবলৈ পাইছে অসমীয়া যি কলা কৃষ্টি সংস্কৃতি পৰম্পৰাক ধৰি ৰখাৰ ক্ষেত্ৰত তেওঁলোকে এটা চেলফি পইণ্ট বনাইছে তাৰ সমান্তৰালভাৱে সুন্দৰকৈ যি দুৰ্গা মাৰ প্ৰতিমূৰ্তি সেই প্ৰতিমূৰ্তি ইয়াত তেওঁলোকে যিদৰে আছে আপোনালোকে দেখিবলৈ পাব বৰ্তমান সময়ত 106 বছৰ পুৰণি হৈছে আৰু আমি সামগ্ৰিক পৰিৱেশ দেখাইছোঁ ইয়াৰ যি ইতিহাস ইয়াৰ এই ইতিহাস ধৰি ৰাখিবলৈ ইয়াৰ গৰিমা অটুট ৰাখিবৰ কাৰণে তেওঁলোকে এইবাৰো উলহ মালহকৈ তেওঁলোকৰ মিলা প্ৰীতিৰ মাজেৰে এক যি পূজা সেই পূজা আয়োজন কৰিবলৈ চেষ্টা কৰা পৰিলক্ষিত হৈছে। খস্তিৰ বেদীত বেলবৰণেৰে প্ৰতিষ্ঠা হ'ল মা দুৰ্গা। শিমলুগুৰিৰ ৰেলৱে কলনী শ্ৰী শ্ৰী সাৰ্বজনীন দুৰ্গা পূজা স্থলীটো ঢাকল শব্দৰে উখল মাখল পৰিৱেশ। সমগ্ৰ দেশৰ লগতে অসমতো উলহ মালহেৰে দুৰ্গা পূজা আয়োজন কৰা দেখিবলৈ পোৱা গৈছে। তাৰ সমান্তৰালভাৱে শিৱসাগৰো ব্যতিক্ৰমী নহয়। শিৱসাগৰৰ শিমলুগুৰিত মিলা প্ৰীতিৰ মাজেৰে দুৰ্গা পূজা আয়োজন কৰা পৰিলক্ষিত হৈছে। 106 বছৰত ভৰি দিয়া শিমলুগুৰি ৰেলৱে কলনী শ্ৰী শ্ৰী সাৰ্বজনীন দুৰ্গা পূজাস্থলীৰো বহু ইতিহাস আছে। শিমলুগুৰি ৰেলৱে কলনী শ্ৰী শ্ৰী সাৰ্বজনীন দুৰ্গা পূজাস্থলীৰ চেলফি পইণ্টটোৱে বিশেষকৈ সকলোকে আকৰ্ষিত কৰিছে। এই চেলফি পইণ্টত দেখিবলৈ পোৱা গৈছে অসমীয়া লোক সংস্কৃতিৰ বাদ্য থলুৱা সা সামগ্ৰী। অসমীয়া সংস্কৃতিক বিশেষ গুৰুত্ব প্ৰদান কৰা এই চেলফি পইণ্টটোৰ বাবেই এই পূজা মণ্ডপটি যথেষ্ট জনপ্ৰিয় হোৱা পৰিলক্ষিত হৈছে। প্ৰথমতে আমি সমগ্ৰ অসমবাসীক আমাৰ শিমলুগুৰি ৰেলৱে সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা সমিতিৰ পৰা সকলোৰে মংগল কামনা কৰিলোঁ। আৰু বিশেষকৈ আমাৰ এই পূজাখন আমাৰ আজি 106টা বছৰ অতিক্ৰম কৰিছে। তাত আমাৰ যিসকল ভক্ত আহে পূজা দৰ্শন দেৱী দৰ্শন কৰিবলৈ পূজা দৰ্শনে কৰিবলৈ আমি তাত আমি ৰাইজক মানে আমি এটা বস্তু দেখাই দিবলৈ বিচাৰিছোঁ যে আমি এটা চেলফি চলিছোঁ। চেলফি অকল ফটোকপি উঠিলে নহয়, তাত আমি চেলফি তাত দিয়া হৈছে আমাৰ জাপি গামোচা আপোনাৰ ঢোল পেঁপা বৰতাল নেগেৰা খোল আদিৰে আমি যে এই বস্তুখিনি আমি আমাৰ অসমীয়া সংস্কৃতিৰ এতিয়াও বস্তুটো আমি জীয়াই ৰাখিছোঁ। আৰু যিবোৰ যুৱ প্ৰজন্ম আহে তেওঁলোকে পূজা চাবলৈ তেওঁলোকে যে চিনি পায় এই বস্তুটো কি সেইটো আমি দেখাই দিবলৈ বিচাৰিছোঁ ৰাইজকে আপোনালোকৰ নিউজ চেনেলৰ যোগেদি। ৰাইজৰ সহায়টো যথেষ্ট ভাল পাওঁ এইখন পূজা আজি পাতিবলৈ আৰু কিন্তু এইখন পূজা ক'ব গ'লে বহুত যথেষ্ট কষ্ট হয়। কষ্ট মানে আমাৰ যিটো আমাৰ পাৰ্মিশ্যনৰ ক্ষেত্ৰত মানে কাৰোবাৰ এই আৰ্থিক অনুদানৰ ক্ষেত্ৰত আমি আমাৰ মেম্বাৰ লগাইও মানে পূজাখন এখন পূজা চাৰিদিন মানে পতাত আমাৰ অসুবিধাও হয়। তেওঁ আমি গোটেই লগৰখিনিয়ে মিলি আমাৰ উজাব সমিতিৰ গোটেইখিনিয়ে মিলি কথা চথা আলোচনা পাতোঁ কেনেদৰে পূজাখন পতা হ'ব কেনেদৰে নিয়া হ'ব বিসৰ্জনলৈকে সেইবোৰকে আলোচনা কৰি কৰি আজি আজি শেষ মুহূৰ্তত আমি ভৰি দিলোঁহি।